নমস্কাৰ বন্ধুসকল, আটাইলৈকে স্বাগতম জনাইছোঁ মই মৃণালে নতুন এটি ভিডিঅ'লৈ। আৰু আমি কালিৰ যাত্ৰা আৰম্ভ কৰিছিলোঁ। আচলতে বন্ধু আমাৰ আঁতৰিৰ বিশেষ কাম আছিল লামডিঙত, আৰু লামডিঙত আজি পুৱা পালোহি। পুৱা কাম কৰি আমি আগলৈ লামডিঙৰ পৰা আগলৈ আহি থাকোঁতে ইয়াতে খুব সুন্দৰ এটা পৰিৱেশ, মনোৰম প্ৰাকৃতিক পৰিৱেশ এয়া পাইছোঁ আমি। ডাৱৰ আৰু খুব ধুনীয়া এখন দলং পাইছোঁ। আৰু আমি আগলৈ বিভিন্ন ধৰণৰ পৰিৱেশ চাবলৈ চেষ্টা কৰিম। খুব ধুনীয়া ফটোত চাইছোঁ, কিন্তু হেৰিকৈ দেখা নাই, আপোনাৰ নিজস্ব চকুৰে দেখা নাই। গতিকে নিজস্ব চকুৰে দেখাৰ উপৰিও আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম গোটেই পৰিৱেশ। আৰু আমি ভাবিছোঁ জাতিংগা চাম আৰু দুই এটা ঠাই চাম। লগতে মই আমাৰ আঁতৰি আমি কি চাবলৈ চেষ্টা কৰিম। বৰ্তমানটো আমি আৰম্ভ কৰিছোঁ লামডিঙৰ পৰা। হয়, ইয়াৰ পিছতে আমি মাইবং পাম। পাম। খুব জনপ্ৰিয় জেগা। হয়। এই ৰেল ষ্টেচনবিলাকৰ কাৰণে মিটাৰ গছ আছিলে, বৰ্তমান তাত এতিয়া বটগছ হৈছে। মাইবঙৰ পিছত আমি মাহুৰ পাম। তাৰপিছত আমি জাতিংগা পাম। হাফলং পাম। তেনেকৈ আগবাঢ়ি থাকিম আৰু এটা সুৰংগ এটা পাম। আমি মাহুৰ পাৰ হৈ আমি সুৰংগটো পাম। সুৰংগটো প্ৰায় 800 মিটাৰমান হ'ব। গতিকে গোটেই নতুন এটা পৰিৱেশ আমাৰ সৈতে আপোনালোকেও দেখিবলৈ পাব, আৰু ভিডিঅ' সৈতে আটাই সংযুক্ত হৈ থাকিব। আৰু দুজনতে এইফালে আছে, গতিকে তেখেতলোককো দেখুৱাম লাহে লাহে। গতিকে গোটেই ভিডিঅ'টো শেষলৈকে চাব। ধন্যবাদ। ডিমা হাছাও মানে হাফলং হৈছে অসমৰ একমাত্ৰ হিল ষ্টেচন আচলতে, যিটো অপূৰ্ব প্ৰাকৃতিক পৰিৱেশৰে ভৰপূৰ। এয়া আপোনালোকে দেখিবলৈ পাইছে। আমি ডিমা হাছাও ফালে গতি কৰি আছোঁ। কি অপূৰ্ব শান্তিময় প্ৰাকৃতিক পৰিৱেশ, আৰু প্ৰাকৃতিক পৰিৱেশ বিচৰণথলীলৈ আমি গৈ আছোঁ, আপোনালোককো লৈ গৈ আছোঁ। এয়া ডাৱৰ যেন ডাৱৰে স্পৰ্শ কৰিছে ধৰিত্ৰীক, আৰু এয়া একা বেকা পথ সকলোৱে দেখিছে। এয়া খুব ধুনীয়া প্ৰাকৃতিক পৰিৱেশ, আৰু পাহাৰ কাটি মাজে মাজে পথ বনোৱা হৈছে। আৰু আপোনালোকে নেক্সট ভিডিঅ'টোত দেখিবলৈ পাব আমাৰ সুৰংগৰ দৰে আমি যাত্ৰা কৰিম। সুৰংগৰ ভিতৰ চোৱা দেখিবলৈ পাব কেনেকৈ পাহাৰ কাটি সুৰংগটো বনোৱা হৈছে। আৰু আজি এই ভিডিঅ'টোত আপোনালোকে জাতিংগা দেখিবলৈ পাব, য'ত চৰাই ছুইচাইড কৰে, বাৰ্ড ৱাচিং টাৱাৰটো। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবলৈ অনুৰোধ জনাইছোঁ। কি অপূৰ্ব প্ৰাকৃতিক পৰিৱেশ। আমি এইমাত্ৰ মাইবং পাৰ হৈ আহিলোঁ, আৰু ধুনীয়া প্ৰাকৃতিক পৰিৱেশ আপোনালোকক কৈছিলোঁৱেই। গোটেইখিনি উপভোগ কৰি আহি আছোঁ, আৰু আপোনালোককো দেখুৱাই আহি আছোঁ মাজে মাজে। লগতে এখন খুব সম্ভৱ মাহুৰ নৈ, এয়া নৈৰ কুলুকুলু পৰিৱেশ এফালে আছে। খুব ধুনীয়া ঘৰ, একদম মনোমোহা প্ৰাকৃতিক পৰিৱেশ। আদৈ কেনেকুৱা লাগিছে? খুব ভাল লাগিছে পৰিৱেশত আহি। এনে এটা পৰিৱেশ ভবা নাছিলোঁ দেখিম বুলি, কিন্তু আমাৰ আঁতৰে ৰিপুল সোণোৱাল তেখেতৰ কৃপাত আজি এই পৰিৱেশটো দেখিবলৈ সক্ষম হৈছোঁ। তেখেতৰ বিশেষ কাম থকাৰ বাবে লামডিঙত আহিছিল, আৰু তেখেতৰ লগতে আমি ওলমি আহিছিলোঁ আচলতে। আৰু তেখেতৰ কাম হৈ যোৱাৰ লগে লগে আমি পুনৰ লামডিঙৰ পৰা আমি হাফলং অভিমুখে ৰাওনা কৰিছোঁ। আৰু তাতে আমি জাতিংগাৰ লগতে অন্যান্য যি আমাৰ প্ৰাকৃতিক পৰিৱেশ আছে, এই প্ৰাকৃতিক পৰিৱেশ চোৱাৰ হেঁপাহেৰে আজি আহিছোঁ। আৰু ইতিমধ্যে গোটেই প্ৰাকৃতিক পৰিৱেশবিলাক আমি দেখিছোঁ, খুবেই ভাল লাগিছে। ঠিক আছে, গতিকে আমি পুনৰবাৰ পৰিৱেশখিনি আগলৈ চাবলৈ চেষ্টা কৰিম। গতিকে চাই থাকিব ভিডিঅ'টো। খুব ধুনীয়া জাতিংগাত পালোহি, আৰু চৰাই য'ত ছুইচাইড কৰে সেই পইণ্টটো এইফালে আছে, আৰু সেই পইণ্টটোলৈকেও যাম। প্ৰকাণ্ড এখন বনাই থৈছে, কি ধৰিব পৰা নাই। ইফালে আগলৈ কিন্তু পথটো নাই, বনাই আছে। গতিকে এখন প্ৰকাণ্ড RCC ব্ৰিজ। অৱশেষত আমি ঠাইখিনি পাইছোঁহি। ৱেলকাম জাতিংগা বাৰ্ড ৱাচিং টাৱাৰ। এফালেদি যাওঁ আমি, জাতিংগাৰ যিটো বাৰ্ড ৱাচিং টাৱাৰ আঁতৰেদি গৈ আছে। গতিকে এফালেদি বলক আপোনালোককেও লৈ যাওঁ ওপৰলৈ। সেয়া ক্ৰমান্বয়ে আমি ওপৰলৈ গৈ আছোঁ, যিটো বাৰ্ড ৱাচিং
টাৱাৰ এই টাৱাৰৰ পৰাই আৰু ওপৰলৈ গৈ সবিশেষ কৈ আছোঁ বলক আমি অৱশেষত সেই গন্তব্যস্থান আচলতে বহু কিলোমিটাৰ দূৰৰ পৰা আহি সেই ঠাইখনত পাইছোঁহি আমাৰ অপেক্ষা যি আমাৰ শ্ৰম ইয়াত আহি সফল হৈছে বুলি অনুভৱ কৰিছোঁ আচলতে আমি এইখিনি ঠাইত পাবলৈ বহু দূৰৰ পৰা আহিছোঁ এই জাতিংগাখন চাওঁ বুলি আচলতে আৰু জাতিংগাখন সম্পৰ্কে অকণমান থুলমূলকৈ আমাৰ আঁতৰে ক'ব আঁতৰে আচলতে চৰাইৰ ছুইচাইড পইণ্ট কোনটো আছিলে একচুৱেলি মই ইমান ভালকৈ নাজানো তথাপিতো যিখিনি থুলমূলকৈ জানো সেইখিনি কওঁ আৰু আচলতে মানে ডিচেম্বৰৰ পৰা জানুৱাৰী মাহৰ ভিতৰত ইয়াতে মানে এই পাহাৰখন যিখন আছে সেই পাহাৰখন মানে আপোনাৰ আহি খুন্দা মাৰি চৰাইবিলাক মৰে বুলি মানে এটা হেৰি আছে আৰু কাহিনী এটা আছে কাহিনী নহয় মানে আগতেও হয় মানে কথাটো সঁচা কথা হয় পাহাৰখনত কি কাৰণে তেনেকুৱা ধৰণৰ হয় এইটো নাজানো আৰু হয়তো মানে কিবা কাৰণ থাকিব বৰ্তমান এখন বৰাইল পাহাৰ হয় আৰু আপোনাৰ হিমালয়ৰ যিটো বয়স তেনেকুৱা মাৰাচী তেনেকুৱা পাহাৰ হয় কিবা বৈশিষ্ট্য থাকিব পাৰে ভাল লাগে এনেকুৱা এটা পৰিৱেশ অসমতো আছে আচলতে পাহাৰখন নিজৰ ৰাজ্যতে যে এনেকুৱা এটা পৰিৱেশ আমি পাওঁ আমি ইমান দূৰলৈ যাওঁ আমি ফুৰিবলৈ নালাগে আমাক ফুৰিবলৈ দূৰলৈ যাবলৈ আমি এই পৰিৱেশ আমাৰ অসমতে পাওঁ আমাৰ এই জেগাতে পাওঁ আচ্ছা চৰাই মৰাৰ বিভিন্ন কাহিনী আছে বহুতে বেলেগ বেলেগ ধৰণে কাহিনীবিলাক কয় বাৰু আমি বিভিন্ন ধৰণৰ পেপাৰ পত্ৰ পঢ়িবলৈ পাইছোঁ বিভিন্ন ধৰণৰ মুখত কাহিনীও শুনো তথাপি ইয়াতে লগতে যি প্ৰকৃতিৰ এক অপূৰ্ব দৃশ্য এক মনোমোহা দৃশ্য সেয়া আমি উপভোগ কৰি আছোঁ আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেমেৰা আচলতে ইমানখিনি জাষ্টিছ নকৰিব আমি চকুৰে যিমান ধুনীয়া দেখিছোঁ আচলতে কেমেৰা ইমানখিনি হয়তো ধুনীয়া দেখাবলৈ আপোনালোকক সক্ষম হোৱা নাই যি কি নহওক আপোনালোকে ইয়ালৈ আহিব ইয়াৰ পৰিৱেশ উপভোগ কৰিবলৈ জাতিংগা এয়া এক মনোৰম প্ৰাকৃতিক সৌন্দৰ্য আৰু এইখনেই হৈছে সেই জাতিংগা সেই ঠাইখিনি আচলতে আৰু কি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম আৰু সম্ভৱতঃ আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিম আৰু কালি পুনৰ নতুন নতুন ঠাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু ইমানখিনিতে সামৰণি মাৰিছোঁ লগতে ইয়াৰ পাছৰ ক্লিপখিনি মই লগ লগাই দিছোঁ ইয়াৰ আশে পাশে থকা বিভিন্ন পৰিৱেশখিনি ইয়াৰ সৈতে লগ লগাই দিছোঁ আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ সৈতে সংযুক্ত হৈ থাকিব ধন্যবাদ জয় হিন্দ প্ৰকৃতিৰ এক মনোৰম দৃশ্য আছোঁ বৰ্তমান হাফলঙৰ চাৰ্কেট হাউচ